নমস্কাৰ জনাইছোঁ বন্ধুসকল, স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল কুশল ব্লগলৈ। আপোনালোকে বনোৱা পকী ঘৰটো তাত ব্যৱহাৰ হয় এই ইটাটো, চাওক এই ইটাটো। मारो मुझे मारो मारो मुझे मारो मारो नहीं ये मजाक हो रहा है एक सेकंड यार मजाक हो रहा है এই ইটাটো কি ধৰণৰ বনোৱা হয় তাকে জানিবলৈ আপোনালোকে মোৰ ভিডিঅ' চাই থাকক। আপোনালোকে দেখুৱাম আজি কেনেধৰণৰ প্ৰস্তুত কৰে এই ইটাটো। আপোনালোকে চাবলৈ মোৰ ভিডিঅ'টো চাই থাকক শেষলৈকে। মই এই উপস্থিত আছোঁ ইটা ভেটাত। আমি আপোনালোকক দেখুৱাম ইটা ভেটাত কেনেধৰণৰ ইটা বনোৱা হয়, সম্পূৰ্ণ A to Z আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম। এয়া চাওক, মাটিবোৰ পানীৰে মিহলি কৰি থৈ দিছে। এই নাই বুলিও 2-3 ঘণ্টামান থাকিব লাগে। এই চাওক, মানুহবোৰে কদালেৰে মিহি কৰি আছে। মিহি কৰি এইটো পাকমিল বুলি কয়। এই পাকমিলৰ ওপৰেৰে ভৰাই দি আছে। এই চাওক, পাকমিলৰ ওপৰেদি ভৰাই দি আছে। এই যে সকলো মাটিৰে ইটা নহয়, আঠাজাতীয় মাটি লাগে। এই চাওক, পাকমিলৰ তল ভাগেৰে মাটিবোৰ যেন আলু বিটকাৰ দৰে, আলু বিটকাৰ দৰে মাটি হৈ থকা নাই। এই চাওক, আলু বিটকাৰ যেন লাগি যাওক, আলু বিটকাৰ দৰে মাটিবোৰ ওলাই আহিছে। এই চাওক, এই মানুহজনে ঠেলাত দিছে মাটিটো। এই মাটিটো লৈ যোৱা হ'ব ইটা বনাবলৈ। আপোনালোক অলপ পিছত ইটা কেনেকৈ বনাই দেখাই আছোঁ। এই চাওক, আপোনালোক আৰু এবাৰ দেখাবলৈ চেষ্টা কৰিছোঁ। আপোনালোকৰ মাজতে কোনোবা হয়তো দেখিছে, কোনোবা হয়তো দেখা নাই। দেখাবলৈ ভালকৈ চাওক, আপোনাক ভালদৰে দেখুৱাবলৈ চেষ্টা কৰিছোঁ। আৰু এবাৰ দেখাবলৈ চেষ্টা কৰিছোঁ। চাওক, এয়া ফাৰ্মাটোত ভৰাই দিব। এয়া চাওক, আপোনালোকে চাওক, এয়া ফাৰ্মাটোত ভৰাই দিব। এয়া বেছি হোৱা মাটিখিনি কাটি দিব। এয়া কাটি দিলে মাটিখিনি এইবছৰ ওপৰত বালি লাগে। ইটা বনাবলৈ বালিৰ প্ৰয়োজন, খুবেই বালিৰ প্ৰয়োজন। এয়া চাওক কিদৰে, এয়া চাওক ইটা। এবাৰ এই মানুহজনৰ ইটা বনোৱা মানুহজনৰ লগত অলপ কথা পাতোঁ ভাওঁ হিন্দীৰে। অলপ মাজে মাজে অসমীয়া ক'ব নাজানো, হিন্দী ইমান। অলপ চেষ্টা কৰিছোঁ, আপোনালোকে বেয়া নাপাব। ভাইয়া आप दिन में कितना ईटा बनाते हैं? 1500। कितना ईटा 1500 ईटा बनाने से कितना पैसा मिलता है आपको? 700 मिलते हैं। ठीक है अच्छा है अच्छा है। গেছৰ ইটাবোৰ বনাই এনেদৰে শুকাবলৈ দিয়া হয়। আমি এই মাত্ৰ তাত দেখিলোঁ শুকাবলৈ দিয়া ইটাবোৰ, তাৰ পৰা ইয়ালৈ আনি ইয়াত কয়লাৰে বুঢ়া হ'ব। এই চাওক, ৰঙা পৰি আছে। ইয়াত কয়লাৰে জুই লগোৱা হয়, পূৰা ৰঙা পৰি আছে। এয়া আপোনালোকে দেখিছে ঢাকনি কেইখন। এই ঢাকনিখন আপোনাৰ ইটা को पूरने के कितना समय लगते हैं? ये 6 महीना चलता रहा। चलते मतलब ना, एक ईटा को पूरने के लिए पक्का होने के लिए कितना समय लगते हैं? कम से कम 2 घंटा 2.5 घंटा। 2 घंटा 8 घंटा दिन। ठीक है। তাত কয়লাৰে ইটাবোৰ পূৰা হোৱাৰ পিছত এনেদৰে উলিওৱা হয়। এই চাওক, মানুহবোৰে কিদৰে ওলাই আছে। এইখন ৰেলি বুলি কয়। আপোনালোকে দেখিছে এইখন ইটাবোৰতে থৈ আছে, এইটো ৰেলি বুলি কয়। এয়া আপোনালোকক আৰু এবাৰ দেখাবলৈ চেষ্টা কৰিছোঁ ইটাবোৰ কেনেকৈ ওলাই আছে। এয়া চাওক, আপোনালোকে ভালদৰে চাওক। কিছুমানে ইয়াৰে মাজতে হয়তো কিছুমানে দেখিছে, কিছুমানে হয়তো দেখা নাই। এয়া দেখাবলৈ ভালদৰে চাওক কিদৰে ইটাবোৰ উলিওৱা হয়। ইটাবোৰ উলিয়াই এনেদৰে বিক্ৰীৰ বাবে সাজু কৰা হয়, এনেকৈ ষ্টক কৰি ৰখা হয়। এয়া চাওক, আপোনালোকে কিদৰে ষ্টক কৰি ৰাখিছে। ইমানবোৰ আপোনালোকে ভিডিঅ'টো চাই কেনে পালে লাইক কমেণ্ট কৰি জনাব, পাৰিলে চেনেলটো শ্বেয়াৰ কৰিব। আপোনালোকে যদি মোৰ চেনেলত নতুনকৈ আহিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব, তেতিয়া নতুন ভিডিঅ' পাই থাকিব।